CW 2025 এইটো কুৱেশ্যন চোৱা লেট Z1 Z2 Z3 বি কমপ্লেক্স নম্বৰ এটা কণ্ডিশ্যন দিয়া আছে মডুলাছ অফ Z1 Z2 আৰু Z3 ভেলু 1 দিয়া আছে আৰু 1/Z1 প্লাছ 1/Z2 প্লাছ 1/Z3 তাৰ ভেলু 1 দিয়া আছে তো আমাক Z1 প্লাছ Z2 প্লাছ Z3 মড সুধিছে বহুত ইজি কুৱেশ্যন হয় এইটো বহুতে মানে ৰিপিট কুৱেশ্যন হয় এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে এক্সামত পায়ে থাকিব চ' ইয়াতে দুটা ইজি বস্তু তোমালোকে শিকি ল'লে এনেকুৱা ধৰণৰ কুৱেশ্যন বহুত ইজিলি কৰিব পাৰিবা প্ৰথম কোৱাটো হ'ল মড Z1 ৰ ভেলু দিয়া আছে 1 তো ইয়াৰ পৰা আমি এটা কাম কৰিব পাৰিম ইয়াৰ স্কুৱেৰৰ ভেলুটো কিমান হ'ব 1 ইয়াৰ এটা প্ৰপাৰ্টি আছে প্ৰপাৰ্টিটো হ'ল ইয়াক আমি Z ইনটু Z কনজুগেট লিখিব পাৰিম ইকুৱেল টু 1 হ'ব তো ইয়াৰ পৰা মই কি পাম Z1 কনজুগেটৰ ভেলু কি পাম 1/Z1 পাম এই প্ৰপাৰ্টিটো আমি যোনটো গিভেন দিয়া আছে ইয়াতে পাৰ্ট এই পাৰ্টত ইউজ কৰি দিম 1/Z1 প্লাছ 1/Z2 প্লাছ 1/Z3 তো ইয়াৰ ভেলুটো কি হৈ যাব ভিতৰত আহিব Z1 বাৰ প্লাছ Z2 বাৰ প্লাছ Z3 বাৰ আৰু এই কনজুগেটটো মই কমপ্লিটলি ওপৰত ল'ব পাৰোঁ এনেকৈ Z1 প্লাছ Z2 প্লাছ Z3 কনজুগেট আৰু এইটো ছেইম হ'ব কাৰ লগত Z1 প্লাছ Z2 প্লাছ Z3 ইয়াৰ মডুলাছৰ লগত ছেইম হ'ব তো ইয়াৰ ভেলুটো আমি কি পাম 1 বিকজ ইয়াৰ ভেলু কিমান দিয়া আছে 1 দিয়া আছে তো এইটো এটা প্ৰপাৰ্টি আমি ইউজ কৰিছোঁ আৰু এটা প্ৰপাৰ্টি ইউজ কৰিছোঁ যিকোনো এটা কমপ্লেক্স নম্বৰৰ কনজুগেট আৰু কমপ্লেক্স নম্বৰটোৰ মডুলাছ দুটাই ছেইম হয় তো কোনটো অপশ্যন কাৰেক্ট হ'ব ইকুৱেল টু 1 তো অপশ্যন এ ইজ কাৰেক্ট ঠিক আছে